নমস্কাৰ, মই সাংবাদিক পংকজে আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ ৰিমকালৈ আন্তৰিকতাৰে স্বাগতম জনাই লৈ আনিছোঁ এটা বিশেষ ভাল লগা খবৰ। গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। আৰু এই বিশেষ ভাল লগা খবৰৰ সবিশেষ তথ্য দিয়াৰ পূৰ্বে কৈ ল'ব বিচাৰিছোঁ, যদিহে আপোনালোকে অনাগত সময়ত মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ ৰিমকাৰ জৰিয়তে বিভিন্ন দিশৰ খা খবৰসমূহ জানিব বিচাৰে বা চাব বিচাৰে, তেন্তে আজিয়ে ছাবস্ক্ৰাইব কৰি থৈ দিব পাৰে মোৰ ইউটিউব চেনেল পংকজ ৰিমকা, ফ'ল' কৰি থৈ দিব পাৰে মোৰ ফেচবুক পেজ পংকজ ৰিমকা। তো যি দৃশ্যাংশ এই মুহূৰ্তত আপোনালোকে প্ৰত্যক্ষ কৰি আছে স্ক্ৰীণত, এই দৃশ্যাংশ হৈছে বকো আৰক্ষী থানাৰ অন্তৰ্গত বন্দাপাৰাত থকা ক্ষুদ্ৰ ক্ৰীড়াভূমি বন্দাপাৰা জনতা সংঘৰ। আৰু এই জনতা সংঘৰ ক্ষুদ্ৰ ক্ৰীড়াভূমিতে অনুষ্ঠিত হ'ল এক বৃহৎ বাগৰুম্বা নৃত্যৰ কৰ্মশালা। লুকিবেগেৰী মৌজা বৰকৃষ্টি সংঘৰ সৌজন্যত আৰু দক্ষিণ কামৰূপ জিলা হাৰিমু আসদৰ সহযোগত অনুষ্ঠিত হোৱা এই বৃহৎ বাগৰুম্বা নৃত্যৰ কৰ্মশালাখনত গোৱালপাৰা জিলাৰ সমান্তৰালকৈ কামৰূপৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় 350গৰাকীকৈ শিক্ষাৰ্থীয়ে এই বাগৰুম্বা কৰ্মশালাখনিত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। এই বাগৰুম্বা নৃত্যৰ মূল প্ৰশিক্ষকৰ সমান্তৰালকৈ যিসমূহ তাত বাদ্যযন্ত্ৰ লাগে, সেই বাদ্যযন্ত্ৰীসকল ক'ৰ পৰা আহিছিলে বা যিগৰাকী গায়িকা তেওঁলোক যিসকল গায়িকা এই বাগৰুম্বা নৃত্যৰ কৰ্মশালাত তেওঁলোকে গান পৰিৱেশন কৰিছিলে, তেওঁলোকে ক'ৰ পৰা আহিছিলে, এই সমগ্ৰ তথ্য আছে তেওঁলোক যি আয়োজক সমিতি আছে, এই আয়োজক সমিতিৰ মন্তব্য আছে, বিষয় বিভাগৰ মন্তব্য আছে আপোনালোকক শুনাম। এতিয়া মই বেছি কথা নকওঁ, কেৱল আপোনালোকক আগবঢ়াই দিছোঁ এই ভিডিঅ'টি, আৰু আপোনালোকে চাওক আৰু উপভোগ কৰক, আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা প্ৰকাশ কৰিলোঁ। মুকুটি চৰচৰি হাঁহি হাঁহি নিজৰ আপোনাৰ পৰি আশাকে হৈ কাজি কাজি আপোনাৰ আপোনাৰ Thank you.
তোমার হাতে ফুরে গই আছে লগত হ হাত হ্যাঁ হ ফুরে লগত বাও হাত এইতো তোমার তো আগতে কি হয় নাই ওসরতে মির্জা খান ওসরতে হ্যাঁ ওয়াটার ব্রেক লক্ষী বিকিলি মোজা বড় জাতি কৃষ্টি সংঘৰ সৌজন্যত আৰু দক্ষিণ কামৰূপ জিলা হাৰিমা ফাদৰ সহযোগত আমি ইয়াত বাগৰুম্বা নৃত্যৰ ওপৰত কৰ্মশালা অনুষ্ঠিত কৰিছোঁ আৰু ইয়াত আমি 24 তাৰিখৰ পৰা আমি কৰ্মশালাখন অনুষ্ঠিত কৰিছিলোঁ আজি আমাৰ অন্তিম দিন আৰু এই কৰ্মশালাত আমি দেখিছোঁ আমাৰ এই অঞ্চলৰ লক্ষী বিকিলি পৰা আদি কৰি আমাৰ বক অঞ্চলৰ পৰা মানে ইয়াত নাচনি ইয়াত উপস্থিতি আমাৰ যিটো বাগৰুম্বা নৃত্য তেওঁলোকে কৰ্মশালাত অংশগ্ৰহণ কৰিছে আমি দেখিছোঁ গোৱালপাৰা জিলাৰ পৰা ইয়াত নাচনি আহিছে বাদ্য বাদক গোটেই মানে আমাৰ এই যিটো জনতা সংঘ বন্দাপাৰা খেলপথাৰত আমি দেখিছোঁ মানে প্ৰায় 3.5-4 নাচনি ইয়াত উপস্থিত হৈ তেখেতসকলে প্ৰশিক্ষণ লৈ আছে আৰু অনাগত দিনবিলাকতো আমি তেখেতসকলৰ এনেধৰণৰ যিটো নৃত্য প্ৰতিভা দেখি পেলাই আমি আমাৰ জাতিটো যাতে আমি এই কৃষ্টিৰ দিশত আমি আগুৱাই লৈ যাব আমি তাৰে প্ৰচেষ্টা লৈ পেলাই আমি কৃষ্টি সংঘৰ সজনত আমি এই অনুষ্ঠানটো আয়োজন কৰিছোঁ ধন্যবাদ আমাৰ এই লক্ষী বিকিলি কৃষ্টি মন্দিৰ সংঘৰ সৌজন্যত যি আমি বড়ো বাগৰুম্বা নৃত্যৰ ওপৰত কৰ্মশালা মানে আয়োজন কৰিছোঁ আৰু আমাৰ বকো হাৰিমু আফতো ইয়াত জড়িত আছে আৰু আমাৰ 3 কৰ্মশালাৰ আজি অন্তিম দিন আৰু আমাতে আমাৰ নাচনি 350 আছে আৰু আমাৰ ইয়াতে যিসকল প্ৰশিক্ষক আছে আমাৰ বকৰ জ্ঞানেন্দ্ৰ বসুমতাৰী আছে আৰু নীৰেণ খাকলাৰী আছে আমাৰ এই লামপাৰা নিবাসী ৰবীনা বড়ো আছে ডালিমী বড়ো আছে কাজিগাঁও নিবাসী জ্যোতিৰ্ময় বড়ো আছে দুইবুকী বড়ো আছে জিময় শ্ৰী বড়ো আছে আমাৰ ছয়গাঁও ৰতনপুৰৰ হেমন্ত বড়ো আছে আমাৰ খাম চিফুং বাদ্য বজোৱা আৰু আমাৰ খাম মানে আমাৰ মাদল আমাৰ 17 মাদল আহিছে আৰু চিফুং মানে বাঁহী আমাৰ 14 আহিছে আৰু জোথা আৰু আমাৰ গায়িকা মিনতি বাইদেউ আছে আৰু আমাৰ অনামিকা বাইদেউ আছে আৰু আমাৰ এই মিনতি বাইদেউ আছে তাৰ লগতে আমি